এই বগা, হক দে, তোৰ জহতে আজি অমৃত পান কৰিলোঁ। চিয়াৰ্ছ। মই আহি গলোঁ যেতিয়া চিন্তা নাই দিয়ক, এতিয়া ডেইলি চলিব। এখন ধাবা আহে আৰু নবৰে থব। খুন্দিতা, বৌ চলালে নচলে কি এইভাগ? এ পুলিচৰ ঘনীয়ে খাই দে। মোৰ জনীয়ে নেখায়। সেইটো বেলেগ কথা, মই পতাই দিম দে। বাক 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 বাক, ফাষ্ট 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 ফাষ্ট। ঐ খুন্দিতা, তহঁতৰ কিন্তু থানাখন এই ছোৱালীজনীয়ে গৰমকে ৰাখে দেই। কোনজনীও? এই সুস্মিতা নে কি যে। কাম কৰিবলৈ আহিছ কাম কৰিবি, খানা কোনে গৰম কৰে সেয়া জুখিবলৈ অনা নাই তোৰ। তোক মাৰহি, তোৰ কাৰণে মোৰ বদনাম হ'লে কথা বেয়া হ'ব। নাস্তা ল। চাই ফেলাচোন, এইটো কি? এই এলাইনমেণ্টডাল মিলাই ল'লোঁ। কিহৰ এলাইনমেণ্ট? এই লকডাউনত যে টীকাকৰণ কৰিছিলে, এই কিবা এনে নাৰ্ভ এডাল টানি থাকে, এনেকৈ মাৰি দিলে ভাল লাগি যায়। দে দে দে, বাক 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 বাক। ও গাৰ্দা, এই নাইট ডিউটিটো দিলে ন আমি খুব বেয়া পাওঁ। মই আকৌ খুব ভাল পাওঁ নাইট ডিউটি মাৰি শুব পাওঁ যে। গৰুতে আৰামত শুব পাৰো, ইয়াত সেনেকা শুম। হেই, দুইটা শুদিম ৰবা, মই ইয়াত শুম, তুমি তাত কাটি হৈ শুই দিয়া। হেই, পুলিচে টোপনি ঘটিকৈ নাইট ডিউটি কৰে নি? চাৰে গম পালে দিব। হেই, চাৰে কেনেকে গম পাব হে? থানাত ঘোঁৰাক জলপান দিবলৈহে চাই চাই মোক আঁকিছে না বুলি খোৱা খোৱা খোৱাক যাম। একেলগে নালাগে মোক মাতিব, ঘৰত খালি থানাত মাতিব। এই কথা নুবুজে চা, গৰু পোৱালি হালে হবগৈ, ছাগলী পাৰ কাটিব লাগিব হবগৈ, ঘৰত আলহী আহিলে গাঁৱত একনীয়া পাৰ বিচাৰি গোটেই গাঁও ঘূৰি মই। এতিয়া গুৱাহাটী আহি চাহ হব গলি, চাহ বুলি মাতিব লাগে। কান্দিবি কিয়? এনেকুৱা কৈছ, মই চাকৰি তাকৰি এৰি দিম। লৈ পেলাই হাফটো আছে, ধুনীয়াকে মাৰিম। আমাৰ চাবলৈ এৰা, মই গুচি যাম, মই মাক কৰিম দে। কোনটি বেলেগ হ'ল? মাতি থাকিলেও মানে নুশুনিছে। ঐ, চিঞৰি আছা কিয়? ডিউটিলৈ আহিছো। বা, ডিউটিলৈ আহিলে? হয় চা, খাই বৈ আহিছো। কি খালা? বা, কালি ৰাতিপুৱা ইমান গৰম, মই শুব নোৱাৰিছো। আপুনি শুব পাৰিছেনে বাৰু? মই সুধিছো কি খালা? 15 আগষ্ট। কি 15 আগষ্ট? পা চব বেমাৰ চাফা। এই এইবিলাক খোলাচোন, খোলা। মোক সুধিব নালাগে, তই আগফালৰ পৰা ভিতৰ সোমালি কিয়? এই সন্মুখৰ মানুহ ঘৰ যে, এই ঘৰটোত মালিক থাকে নে ভাড়া দিয়া থাকে? মালিক তাৰ মানে ছোৱালীজনী দেখিলো, এই মালিকৰ যে কিনে ভাড়া দিয়া বা? তাৰ মানে তই ছোৱালী চাই আছ? নহয় নহয়, এটা কথা, গাঁৱৰ ছোৱালীতকৈ চিটি ছোৱালীবিলাক খাটাৰা ধুনীয়া লাগে, হিৰোইন হিৰোইন লাগি যায়। গাঁৱৰ পুলিচতকৈ চিটি পুলিচবিলাকো খাটাৰা ধুনীয়া লাগে, হিৰো হিৰো লাগি যায়। চালে কি পুলিচে ধৰিব নেকি? গুৱাহাটীত আৰু বেলেগ বস্তু নাই। চায়েন্স মিউজিয়াম চা, কলাক্ষেত্ৰ চা, শৰাইঘাট দলং চা,
এই জীবন থকা বস্তুত মোৰ একেবাৰে ইণ্টাৰেষ্ট নাইকিয়া। কি বল বল ফাছ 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 কি ডাইলগ দি থৈ গলে তো ছাৰে ৰাকেশক সঁচাই গিটাৰ দিছে দিছে কিয় দিব হে দিছে আকৌ ভালকে চাব লাগিছিল পুতলা গিটাৰ হে কিজানি পুতলা গিটাৰ নহয় নতুন গিটাৰ ভাল গিটাৰ মোৰ বিশ্বাস নহয় বিশ্বাস নকৰিলে নাই কিন্তু ছাৰে দিয়াটো সত্য কিয় দিব হে ছাৰে কি কাৰণে তাক গিটাৰ দিব এই কৰোণাৰ সময়ত ছাৰ টেনচনত আছে বোলে ভেকচিন নিছে তেতিয়া কথাটো বেলেগ এৰা গিটাৰ দিবগৈ ৰাকেশ যিটো ল'ৰা চাপৰিটো তালত মাৰিব নোৱাৰে সেইটো ল'ৰা গিটাৰ দিবগৈ কথা কয় এৰা এইবোৰ কথা মই সহ্য নকৰো আৰে ৰাকেশে গীতাখন দিছে আপুনি জ্বলে পকে মৰিছে কিয় চাকৰিটোক ৰাকেশে দিব নে মই আপুনি দিব তেতিয়াহ'লে কাৰ ফালে মাত মাতিব লাগে অ খুন্দিদা আপোনাৰ কাৰণে যে জান দি দিম জান বৰ্তমান মাতটো দিলেও হ'ব মই এটা মন চাই দিবা বাহ কি হ'ল সমানে সমানে নবহিবি কালিয়ে পা চকুটো জপালেচোন বগা এজনীকে দেখি আছো লোৱা হলেও কিন্তু কিবা এটা আছে ভালে আছা কি হল কথা এটা কওঁ বেয়া পাইছা কি তুমি কিন্তু লোৱা হলেও তোমাক ছোৱালী এটা আছে কি হ'ল মানে মেখেলাই চেখেলাই দেখি গলো যে আই ভেলু হে হৈছে নেকি বাৰু মাই ডগছ ৰাজীৱে বোলে লোকেল চিকেন খুৱাম বুলি ঠগিলে আপোনাক কত কাৰ কি হৈ আছে খুব ইনফৰমেশ্যন ৰাখে ন কেতিয়াবা মোক লোকেল চিকেন এক কেজি খুৱাবচোন কৃষ্ণ আমি লোকেল চিকেন কিনিব পৰা মানুহ নহয় দেই ছাৰ আমি মুৰ্গীৰ তেজ কিনা মানুহে কি মুৰ্গীৰ তেজ কিনা ইণ্টাৰেষ্টিং ঘটনা ছাৰ আপোনাৰ 9-8 মানৰ ঘটনা শুনিব শুনাওকচোন বহি লওঁ বহক না নবহ এনেকে কম ৰব মোবাইলটো চাইলেণ্ট কৰি লওঁ ইম্পৰ্টেণ্ট ফোন আহিব পাৰে 8-9-8-9 ঔৰি হাঁহিয়ে থাকিব নে কিবা ক'ব নাই ৰব নষ্টলজি হৈ গ'লো নষ্টলজি নহয় নষ্টালজি তাকে আপোনাৰ 8 মানেই হ'ব ছোৱালী এজনীৰ লগত মানে মোৰ অলপ ইয়ে আছিল তামাম ইয়ে আৰু তাই কি কৰে ছাৰ তাই তেজেদি এডৰা এডৰা চিঠি লিখি দিয়ে এৰা এতিয়া মইতো তেজেদি লিখিয়ে ৰিপ্লাই দিব লাগিব মোৰ প্ৰেষ্টিজৰ কথা আছে মই আকৌ কাটা চিঙা কৰিব নোৱাৰোঁ জানেনে মই কি কৰিলোঁ মুৰ্গী বেপাৰী এটাৰ ওচৰলৈ গৈ অকণমান অকণমান সদায় মুৰ্গী তেজ লৈ আহোঁ তাৰ দিয়া লিখি পেলাই তাই ফটোৱা চব এদিন মই ভাগ্যে বাচিছোঁ বুলি বিশ্বাস কৰকে এৰা মুৰ্গী বেপাৰীটোৱে সুধি দিলে সদায় সদায় তেজ কলে নিয়া মই আমাৰ দুটাৰ ইয়েটো কৈ দিলো মুৰ্গী কটা দাখন লৈ ইচ্ছা দৌৰাইছে বেপাৰীটোৱে আকৌ আপোনাক কিয় দৌৰালে ছোৱালীজনী বোলে বেপাৰীটোৰে মই যিমান ভাবিছিলো তাতকৈও বেছি ফটোৱা আপুনি সেইটোহে হ'ল এতিয়া ঔৰি এইবিলাক পঢ়ি থাকিব নালাগে থৈ দিয়ক যাওক দিয়ক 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 ফাষ্ট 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 নিয় থৈ দিওঁগে ক'ত আপুনিহে ক'ব এইটো ছাৰ ঐ তোৰ স্বাস্থ্যটো আগতকৈ ভাল হৈছে তই আগতে দেখিছ নাই দেখা তেতিয়াহ'লে কিয় হয় বুলি ক'লি আপোনাক ছাপৰ্ট কৰিছোঁ পাইছোঁ তই কি খাইছ এনে কচোন আমাকো কচোন হে আমি আপোনাক ফিগাৰ দেখাব অহা নাই তেতিয়াহ'লে কিয় আহিছ প্ৰশংসা বুটলিবলৈও নিশিকিলি হঁত ছাৰ আজি আমি অলপ সোনকালে যাব পাৰিম না কিয় আমাৰ মানে বাৰাগৰৰ মালিকৰ জীয়েকৰ লগত অলপ শ্বপিং কৰিব লগা আছে হয় নেকি
তাই দিল্লীত এমবিএ কৰি আছে কি ছোৱালী তোতে বজাৰ কৰিবলৈ দিল্লীলে যাবি হে আমি দিল্লী নাযাও তাই গুৱাহাটীত আহা হাতমায়ে হল আজি আমাৰ লগত ওলাই আহিছে এতিয়া থানাতে আছে বাইৰত বহি আছে ঘৰি কলৈ যায় আছো এইটো প্ৰতিভা কেতিয়াৰ পৰা ওলাল আকৌ আপোনালোকৰ আশীৰ্বাদ চৌষষ্ঠি কলাই পাইছো দিয়কচোন ঠিক আছে আজি বজাওক মই শুনিম ধন্যবাদ ক্লেপ প্ৰেম যদি খিলিটো নাই ন গুটকাটো অভিনয় হয় হৃদয় মানেনো কি তাৰডালত দুখ পাই দে চলনা হয় হৃদয় মানেনো কি কি হল আপোনাৰ কিয় কান্দিছে পেঠস্তে ধৰিছে কি হৈছে কি হৈ গ'ল আজি মোৰ শুনতিদা এই শুনতিদা এইফালে কি অফিচ নাযাও ন বল উঠ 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 যা যা ধুনীয়াকে লাল চাহ একা বনা যা হব হব মই চাহ বনাম তই চিন্তা কৰিব নালাগে উঠ উঠ আৰে আকৌ মুটুকা মাৰিছ কিয় উঠ আৰে পুলিচৰ মানুহ অকণ ডিচিপ্লিন হ'ব লাগে এক লাথত ডিচিপ্লিন ভাঙি যাব জগা আছে মই কিন্তু বাৰে বাৰে জগা থাকিব নোৱাৰো মই কিন্তু গুচি যামগে সজাগে যা এৰা অ বৌ হ'লনে ডিউটি যাব হ'ল কিন্তু দেই ফাষ্ট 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 মাৰি নাথাকিবি দেখা নাই কাম কৰি আছো পাচলি কথা হোৱাই নাই চাওঁ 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 মোক দিয়ক মোক দিয়ক ঐ তই গা ধুইছিলি অ নাই ধোৱা কিয় গা নোধোৱাকে পাচলি চুছ যে আৰে পাচলিখিনি বনাব ধুই ল'লে হ'ল মই গা ধুত কিয় লাগি আছে কথা নকবি ওলা ওলা অ হ'ব তেন্তে আপুনিয়ে বনাওক মুঠতে সোনকালে বনাওক ফাষ্ট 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 একেবাৰে নেলো ৰেপি দিম ফাষ্ট ফাষ্টটো এই মানুহটোৱে কেলেনো এই জিৰাপটো কানি ইয়াত সোমোৱাইছিল জানো পাই চব চেছ কৰি দিলে মানে চুই মেলি সিক্স পেক এটাও লাহে লাহে ঠন ধৰি উঠিছে বাস হ'ব নালাগে হৰি ইউনিফৰ্মযোৰ নতুন নেকি হে 1600 পইচাৰ হিচাপ দিবলৈ কোৱা নাই অঁ নতুনেই হয় আৰু থানাখনো পাৰিলে অলপ নতুন কৰি দিওঁ ছাৰ কি নতুন কৰিব আৰু আহিছোঁ